What's up guys, welcome back to my YouTube channel Mriganayan vlogs লৈ আজি আপোনাক স্বাগতম জনাইছো প্ৰথমে মই ফাৰ্মখনত আছো আজি ৰাতিপুৱা মৰ্নিং টাইমত আৰু ভিডিওটো আপোনাক দেখাম বাৰু গাহৰি ফাৰ্ম সদায় ৰাতিপুৱা মৰ্নিং টাইমত কেনে ধৰণে আপডাল কৰি থাকো আৰু আপডাল নকৰিলে আপোনাৰ গাহৰিটা ভাল ধৰণে নাথাকে আৰু যদি আপুনি যিমানে আপডাল কৰিব সিমানে গাহৰিটা সুস্বাস্থ্য ভাল এটা স্বাস্থ্য থাকিব আৰু গাহৰি ফাৰ্মখন সদায় চাফ চিকুণকৈ ৰাখিব লাগিব আৰু যিমান পাৰে আপুনি সিমান গাহৰিটা অলপ সদায় মৰ্নিং টাইমত মানে নিয়মিত আপুনি যিমান সফাকৈ ৰাখিব পাৰে সিমানে ভাল আৰু ফাৰ্মখনৰ চাৰিওকাষটো সদায় অকমান চাফ চিকুণ কৰি ৰাখিব লাগে বলক চাওক মোৰ ভিডিওটো আজি কেনে ধৰণে মই গাহৰি ফাৰ্মখন ৰাতিপুৱা মৰ্নিং টাইমত সদায় চাফ কৰোঁ আপোনালোকক দেখাম অকমান গুড মৰ্নিং গাইজ আজি ৰাতিপুৱা অকমান ব্লগটো আপোনালোকলৈ আগবঢ়াই দিলোঁ এফালে অকমান জেগাবিলাক লেতেৰা থাকে আৰু আজি অকমান সাফ কৰিছোঁ আৰু গাহৰিকেইটাৰ লগতে গা ধুৱাইছোঁ এই গাহৰিজনী এতিয়া প্ৰায় এবছৰ 5 মাহ মানে হৈছে আৰু আকৌ তাই এতিয়ালৈকে দুবাৰ পৰিল দিলে আৰু এতিয়া এবাৰ 3 নম্বৰ বাৰ তাই প্ৰেগনেন্ট হৈছে আৰু এবাৰো পোৱালি দিম তাৰ পাছত তাইক কাটিব লাগিব এইফালে পোৱালিকেইটাই দানা খাই আছে ধুনীয়াকৈ আৰু এবাৰ এই যিকেইটা ডাঙৰ মতাত কোলাটো আৰু বগা পুটুটিয়া সেইটো মাৰিকি এইটো কোলাটো তাইক বগা ইটো মতা বগাটো অকল তিনটাই ৰাখিছোঁ এবাৰ ঘৰত দুটা ৰাখিম এটা কাটিম বগাটো আৰু এইফালে আছে মোৰ ইয়কচাইজনী তাইকো এতিয়া অকণমান জেগাডোখৰ চাফ কৰিব লাগিব আৰু ৰাতিপুৱা মৰ্নিং টাইমত পুৰা লেতেৰা হৈ থাকে সদায় যিটো আপোনাৰ গাহৰি ফাৰ্ম হয় আপোনাৰ যদি আপুনি মাইকী গাহৰি ফাৰ্ম এখন ভালকৈ বনাওঁ বুলি ভাবে তেতিয়াহ'লে সদায় চাফ চিকুণটো কৰি থাকিব লাগিব নহ'লে গাহৰিকেইটা বেমাৰ আজাৰ লাগিব পাৰে গাত সেইকাৰণে অলপ ইয়াত পটাছ অলপ মাৰি দিব লাগে আৰু গাহৰিকেইটা গঁৰালৰ ভিতৰতো ইমান থ'ব নালাগে এহেঁতক অকণমান ভালকৈ অকণমান চৰিব দিব লাগে মানে এৰাল লগাই অলপ ভাল ঘাঁহ বনত দিব লাগে এৰাল দিব লাগে তাৰপাছত এতিয়া মই অলপ এইফালে আজি ৰাতিপুৱা মৰ্নিং টাইমত অকণমান চাফ কৰি আছোঁ আৰু এনেধৰণে আজি অকণমান ব্লগটো আপোনালোকলৈ আগবঢ়াই দিলোঁ ব্লগ চাই থাকক কেনেধৰণে ফাৰ্মখন অকণমান ৰাখিছোঁ আৰু কি ধৰণে গাহৰিকেইটা অকণমান যত্ন কৰিছোঁ দানা দিয়া হ'ল দানা দিলোঁ আগতীয়াকৈ দানা খালে আৰু এতিয়া মৰ্নিং টাইমত অকণমান আপোনালোককো দেখাই দিছোঁ এতিয়া মোৰ গাহৰি ফাৰ্মখন প্ৰায় চাফা কৰি হৈ গ'ল আৰু সদায় আপোনালোকে গাহৰি যদি মানে মাইকী গাহৰি ফাৰ্ম এখন যদি খোলে তেতিয়াহ'লে মৰ্নিং টাইমত সদায় চাফ চিকুণ কৰি ৰাখিব আৰু চাফ চিকুণ কৰি ৰাখিলে এটাই ভাল বেমাৰ আজাৰবিলাক কম হয় আৰু বেমাৰৰ পৰা মুক্ত হৈ থাকে গাহৰিকেইটা আৰু এইফালেও মোৰ লোকেলজনী আছে চব জেগাডোখৰ অলপ চাফ চিকুণ কৰি দিয়া হ'ল আৰু এনেধৰণে অলপ ৰাখিছোঁ গাহৰি ফাৰ্মখন এতিয়া মই আপোনালোকক আজি ভিডিঅ'টো এনেধৰণে অকণমান সৰুকৈ বনাই দিলোঁ টপিক এটা আৰু এইফালে মতা গাহৰিটো আছে তাকো অকণমান গা ধুৱাই দিলোঁ আৰু পোৱালিকেইটা আছে পোৱালি বাকী দুটা বাহিৰত আছে এইটো মতা পোৱালি এবাৰ ঘৰতে ৰাখিব লাগিব ইয়াক আৰু এজনী লোকেলে হয় আৰু সেইটো পাছত লোৱা পোৱালিটো আছিলে এনেধৰণে গাহৰি ফাৰ্মখন ৰাখোঁ সদায় মৰ্নিং টাইমত মানে আপডালবিলাক কৰি থাকিব লগা হয় আৰু প্ৰতিদিনাখনিয়ে সদায় চাফ চিকুণ কৰিব লাগে তেতিয়া গাহৰিকেইটা বেমাৰ আজাৰৰ পৰা অকণমান হাত সাৰি থাকিব আৰু যিমানে চাফ চিকুণ কৰি ৰাখিব পৰিৱেশটো ভালকৈ ৰাখিলে গাহৰি বেমাৰবিলাক প্ৰায় সোনকালে হয় সেইকাৰণে মানে অলপ চাফ চিকুণ কৰি ৰাখিব লাগে